তাৰপিছত আকৌ অকণমান দূৰ গৈ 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 কি দেখিলা, এইটো কি কয় ডিঙিটো যে দীঘল যে কি আছে, চাব্বাছিলো চাব্বাছ গোটেইকেইজনী গান পাৰিলে। আজি আকৌ আপোনালোকৰ মাজত এটা নতুন প্ৰেংক লৈ আহিছোঁ। প্ৰেংকটো কৰি খুবেই ভাল লাগিলে আৰু আজি আমাৰ প্ৰেংকটো স্পনচাৰ কৰিছে আই টি আই। আই টি আই আমাৰ লখিমপুৰ আই টি আই আছে জেল ৰোডত, যিখনে আজি আমাক স্পনচৰ কৰিছে। তাত বৰ্তমান এন চি বি টি আৰু এছ চি বি টি এডমিশ্যন চলি আছে, গতিকে যোনসকল ইচ্ছুক আই টি আইত এডমিশ্যন ল'বলৈ তেওঁলোকে যোগাযোগ কৰিব পাৰে। আমাৰ ডেচক্ৰিপশ্যনত তেওঁৰ ফোন নম্বৰ দি থোৱা আছে, আই টি আই ডাইৰেক্টৰ প্ৰশান্ত দা, তেওঁৰ নম্বৰ দি থোৱা আছে, আপোনালোকে যোগাযোগ কৰিব পাৰে। নাম্বাৰ দিয়া আছে, তোমালোকে কণ্টেক্ট কৰা, যোনজন ইচ্ছুক আছা এডমিশ্যন লোৱা, আৰু বহুতখিনি সংস্থাপনৰ সুবিধাও দি আছে, তোমালোকে তাত গ'লে গম পাবা। আৰু এতিয়া প্ৰেংকটো চোৱা কেনেকুৱা পালে তলত জনাবলৈ নাপাহৰিবা। অলপ টাইম অকণ পাম নেকি? মানে আমাৰ এটা ইউটিউব চেনেল আছে, নহয় প্ৰেংক শ্বুট নহয়, এটা ইউটিউব চেনেল আছে, তাৰ কাৰণে তাৰমানে আমি এটা ষ্টৰি এটা বনাই আছোঁ। ষ্টৰিটো কি হয় তোমালোকক ক'ম, তাৰপৰা অলপ মৰেল এটা ক'ব লাগে, মানে মৰেলটো কি বুজি পালা? আমি এটা ষ্টৰি ক'ম, ষ্টৰিটোৰ পৰা মানে এটা মৰেল ক'ব লাগে, আমি সেইটো দৰ্শকলৈ যাব। আজি কথাটো কি হ'ল, এটা ষ্টৰি লৈ আহিছোঁ, ষ্টৰিটো মানে মই আমি অডিয়েঞ্চক কৈছোঁ, পাব্লিকক কৈছোঁ, ষ্টৰিটো বা কি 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 এটা মৰেল পালা তাৰমানে, জাষ্ট মৰেলটো আমাৰ কেমেৰা আগত ক'ব লাগে। আমি এটা ষ্টৰি ক'ম, তাৰ মৰেলটো ক'ব লাগে, আমাৰ অডিয়েঞ্চলৈ যাব সেইটো। চ' মই সেইলোকক আজি সুধিবলৈ গৈ আছোঁ, চাওঁ কি হয়, কি কথা তেওঁলোকে কি এনচাৰ দিয়ে, ঠিক আছে। ষ্টৰি হ'ল, এখন দেশত এজন ৰজা আছিলে, ৰজাজনৰ এটা গাঁথ আছিলে, গাঁথটোৰ নাম হৈছে তিলু। তিলুক এদিন তাৰমানে সেই ইমানেই স্মাৰ্ট তিলু, যেনেকৈ তুমি যদি কিবা এটা সোধা সি চব এনচাৰ দিব পাৰে, মুখেও কথা কৰিব পাৰে, ঠিক আছে। এদিন তাৰ কি হ'ল, অকণমান উলিয়াই আনিলে, চালে, টেষ্ট কৰিবলৈ চালে যে তেওঁ ঠিকেই আছে নাই, মানে স্মাৰ্টনেছটো এতিয়াও আছে নাই চাবলৈ জুকিবলৈ আনিলে। উলিয়াই আনোতে গৈ থাকোঁতে কি হ'ল, তাৰ স্মাৰ্টনেছটো চাবলৈ ৰজাই মানে এদিন তাক উলিয়াই আনিলে বাহিৰলৈ, ফাৰ্ষ্ট এখন ব্ৰিজ পালে, তাৰ বুলি তিলু এইখন কি, তেতিয়া সি ক'লে ডেট ইজ এ ব্ৰিজ, দিছ ৱাজ এ ব্ৰিজ। তাৰপিছত তেতিয়া মানে ক'লে চাবাছ চাবাছ চাবাছ। তাৰপিছত আকৌ গৈ আছে গৈ আছে গৈ এখন চিৰিয়াখানা পালে, চিৰিয়াখানাখনত তিলু সুধিলে যে এইটো কি হয়, তিলু এইটো কি হয়, সি ক'লে এখন এখন চিৰিয়াখানা, আকৌ চাব্বাছ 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 বুলি ক'লে। তাৰপাছত তাৰ ভিতৰলৈ সোমাই গ'ল, ভালকৈ শুনি যাবা হা, লজিক আছে প্ৰতিটো কথাত। তাৰপিছত অলপ ভিতৰত সোমাই লৈ গৈ পিনি ফাৰ্ষ্ট দেখিলে এটা হাতী দেখিলে, আৰু সুধিলে তিলু এইটো কি, তাৰপিছত ডেট ইজ এ এলিফেণ্ট। তাৰপিছত আকৌ অকণমান দূৰ গৈ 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 কি দেখিলে, এইটো কি কয় ডিঙিটো যে দীঘল যে কি আছে, চাব্বাছ চিলু চাব্বাছ গোটেইকেইজনী গান পাৰিলে। এই মাথাটো দীঘলকে যে, মাথাটো দীঘলকে জেব্ৰা নহয়, চাব্বাছ তিলু, তোমালোকো গাধা বনি গ'লা, ঠিক আছে আছিলে কেমেৰা ইয়াতে আছে, ঠিক আছে। এইটো কি কয় ডিঙিটো যে দীঘল যে কি আছিলে, চাব্বাছ চাব্বাছ গোটেইকেইটা তিলু, আৰু এইটো কেংগু আছিলে, এইটো কেংগু আছিলে। এই ডিঙিটো হওক, কি জন্তু আছিলে, চাব্বাছ, তোমালোকৰ তিলু নিচিনা বনি গলা, ঠিক আছে। ভাল পালে লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু তোমালোকে যদি আমাৰ চেনেল নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা, আৰু যিমান পাৰা শ্বেয়াৰ কৰি দিয়া, আৰু ভিডিঅ' ভিউজো কমিছে অলপ, আগৰটো ভিডিঅ' ভাল সহায় পালোঁ, আকৌ এইটো যদি পাওঁ, আৰু তোমালোকে যদি আমাৰ প্ৰেংক ছাজেষ্ট কৰিবা তেতিয়াহ'লে আমাৰ কমেণ্টত জনাব নাপাহৰিবা, যিধৰণে আমাৰ মাজতে ভাইল পিজিয়ে কমেণ্ট ছাজেষ্ট কৰিছে ঠিক তেনেদৰে তোমালোকে ছাজেষ্ট কৰিব পাৰিবা। চ' আজিলৈ এৰিছোঁ, অসমবাসীলৈ মই মৰম যাচিলো, অসমৰ এখন টান হৈ ৰচনা ৰচিলো, মোৰ ৰক্তৰে ভৰা মোৰ গানৰ কলম, হলো অসমীয়া আমি চাওঁ, জয় আই অসম।